নমস্কাৰ, মই যীশুৰাজ আৰু আজি মোৰ লগত আছে, আপোনালোকে দেখিছেই কোন আছে, ৰেগুদা। আমাৰ এটা মোৰ এটা নতুন গান ৰঙালী কৰিছিলোঁ যোৱা বছৰ, এই বছৰ কৰিছোঁ ৰঙালীৰ অলিয়া বলিয়া বুলি প্ৰথমটো গান আমি মুক্তি দিম। আৰু ৰেগুদা এটা শুভেচ্ছা বাণী দিবৰ কাৰণে আজি ৰেগুদাখন ৰখালোঁ। প্ৰথম কথাটো হ'ল, যীশু খুব ভাল ভাইটি মোৰ আৰু বহুত দিনৰ পুৰণা চিনাকি। দ্বিতীয়তে খুব ধুনীয়া কণ্ঠ অধিকাৰী যীশু, যোৱা বছৰ যিটি গীত কৰিছিলে খুব ধুনীয়া, আমি সকলোৱে শুনিছোঁ, সকলোৱে চাইছোঁ গীতটি। গতিকে মই ভাবোঁ এই বছৰ যাতে গীতটি ঠিক তেনেদৰে সমাদৰ লাভ কৰে আৰু অলিয়া বলিয়াকে ৰাইজে যাতে গীতটি যাতে অলিয়ে গলিয়ে বাজে অসমৰ, তাকে কামনা কৰিছোঁ। আমি বহুত বেছি মৰম দিয়ক উঠি অহা নৱপ্ৰজন্মৰ এগৰাকী খুব সম্ভাৱনাময় কণ্ঠশিল্পী যীশু, যথেষ্টখিনি আশা আছে জীৱনটোক লৈ কৰা, গতিকে জীৱনৰ যাতে বাকী দিনবোৰত খুব ধুনীয়াকৈ উজ্জ্বলি থাকে তাকে কামনা কৰিছোঁ। এণ্ড শুভেচ্ছা ককাই হিচাপে সদায় আছে, আপোনালোকে মৰম দিব তাকে কামনা কৰিছোঁ, আৰু যেতিয়া ভুল কৰে খুব গালি দিম। থেংক ইউ ৰেগুলা, বাই বাই, লগ পাম উলিয়া বলিয়া।